লেপটপ বাবা, ৱাইন বাবা, ভস্ম বাবা নহয়, এইবাৰ অসমত ওলাইছে চুমা বাবা। মৰিগাঁৱৰ দুভাৰ টোপত চুমা বাবাৰ চিকিৎসা। বিচিত্ৰ বাবা বহু দেখিছে আপুনি, পিছে মৰিগাঁৱৰ এই বাবাৰ কাৰনামা শুনিলে চকু কপালত উঠিবই আপোনাৰ। প্ৰথমে এটা দৃশ্য দেখুৱাইছো আপোনাক। মৰিগাঁৱৰ চুমা বাবাই চিকিৎসা কৰিছে মহিলাক। নিশ্চয় আপোনাৰ বলিউডৰ ইমৰান হাছমিলৈ মনত পৰি গৈছে। এই বাবাই হেনো চুমা খালেই সকলো ৰোগৰ পৰা লাভ কৰে পৰিত্ৰাণ। নিজকে সাক্ষাৎ বিষ্ণুৰ অৱতাৰ বুলি দাবী কৰে চুমা বাবাই। বেদ অথবা পুৰাণত ভগৱান বিষ্ণুৱে চুমা খোৱাৰ নজিৰ নাথাকিলেও কলিযুগৰ এই অৱতাৰী বিষ্ণুক চুমা খাব নিদিলে চিকিৎসাই নহয়। ৰামপ্ৰসাদ চৌহান নামৰ চুমা বাবাৰ চিকিৎসা চলিছে, পিছে লাগিল নহয় পয়মাল। মহিলাৰ চিকিৎসা কৰিবলৈ আহি চুমা খাওঁতেই বাবাক ধৰিলে আৰক্ষীয়ে। এটা কনফিডেঞ্চিয়েল এনকোৱাৰি কৰিছিলোঁ, বস্তুটো সত্য সত্যতা কিমান আছে তেতিয়া আমি গম পালোঁ। তেওঁ আমি চিকিৎসা কৰি থকা অৱস্থাতেই তেখেতক আমি পালোঁগৈ। পিছে মৰিগাঁৱৰ এই অৱতাৰী বিষ্ণুৰ স্বভাৱ নাও বুৰিলেও টিঙৰ পৰা ননমা। কোনো চকু চৰহাইহে হেনো থানালৈ আনি এই অপকৰ্ম কৰিলে। বিজ্ঞান প্ৰযুক্তিৰ যুগত এনে তন্ত্ৰ মন্ত্ৰ ভেলকিবাজিৰে ভণ্ডামী কৰা মানুহৰ কি শাস্তিৰ প্ৰয়োজন? এনে ভণ্ডক বিশ্বাস কৰাসকলক কি আখ্যা দিব আপুনি? মৰিগাঁৱৰ পৰা জগদীশ নাথ, DY365।